চট পাগুড়ি বহাগ আহিল। লথঙা প্রকৃতি সেউজ হয়ে পড়ল, কারণ আকো আহি পালেহি হেঁপাহর বহাগ। আজি রঙালী বিহুর উৰুকা, রাজ্যজুড়ি রঙালীর উচা, আখলত ব্যস্ত জীয়রী বোৱাৰী। হয়, কোভিডে জুৰুলা কৰা দুবছৰৰ অন্তত ৰাজ্যজুৰি দেখা গৈছে ৰঙালীক আদৰাৰ পাৰভঙা উচা। দীঘলতি মাখিয়তি বিহুৱান লাড়ু পিঠাৰে ভৰি পৰিছে ৰাজ্যৰ বিহুৰ বজাৰ। লাও বেঙেনাৰ লগতে তৰা পঘা ক্ৰয় কৰিবলৈ বজাৰত দেখা গৈছে গ্ৰাহকৰ ভিৰ, কাৰণ কাইলৈ গৰু বিহু। গোহালীৰ গৰুহালৰ শ্ৰীবৃদ্ধিৰ কামনাৰে নোৱাই ধুৱাই বছৰটোৰ বাবে কুশল মংগলৰ বাবে তৰা পঘাৰে বান্ধিব গৃহস্থই। ইফালে আখলে আখলে দেখা গৈছে গৃহিণীৰ ব্যস্ততা। গাঁৱে ভূঁয়ে শুনা গৈছে ঢেঁকীৰ শব্দ, মুখত বিহুনাম জুৰি বিভিন্ন পিঠা পনা প্ৰস্তুতত ব্যস্ত গাঁৱৰ বোৱাৰীসকল। বৈ উলিয়াইছে হেঁপাহৰ বিহুৱান খনি। অৱশ্যে এইবাৰ মহঙা বিহুৰ বজাৰ, সামগ্ৰীৰ দাম বৃদ্ধিৰ জুয়ে দহিছে বজাৰ, বিপাঙত পৰিছে গ্ৰাহক। বিহুৰ বাবে প্ৰয়োজনীয় প্ৰতিবিধ সামগ্ৰীৰ চৰাৰ দামে কঁকাল বেঁকা কৰিছে গ্ৰাহকৰ। বস্তুৰ দাম জুই যেটা মানে ইমানেই দাম বাঢ়িছে, সাধাৰণ জনতা আচলতে কেনেদৰে মানে বজাৰ কৰিব এইটো অতি চিন্তনীয় হৈছে। তাৰ মাজতো বিহুলৈ সাজু হৈছে সকলো। সামগ্ৰীৰ চৰা দামেও যেন মান পেলাব পৰা নাই অসমীয়াৰ আনন্দ। সদিয়াৰ পৰা ধুবুৰীলৈ বাপতিসাহন বিহুটিক ঢোলে ঢোলে আদৰিবলৈ সাজু হৈছে বিহুৱা বিহুৱতী। বিভিন্ন ঠাইত অনুষ্ঠিত হৈছে বিহুৰ আখৰা। তেল দিয়া পিঠা, তিল দিয়া পিঠা, লাডু, হেৰি পিঠাগুড়ি লাডু, তাৰপৰা আকৌ তিলৰ লাডু, লস্কৰা, এইবোৰ সব বনাই আছোঁ আৰু দুটা এটা। মুঠৰ ওপৰত কি উজ্জনি কি নামনি, কি বৰাক কি ব্ৰহ্মপুত্ৰ, সকলোতে দেখা গৈছে বিহুক আদৰাৰ প্ৰস্তুতি। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।